ডিগবৈ পদধ্বনি মহোৎসৱ দুহেজাৰ ছাব্বিছ আয়োজন নৱপথম নিৰ্মাণ ফাউণ্ডেশ্যনৰ উদ্যোগত সপ্তম সংস্কৰণ পদধ্বনি মহোৎসৱ দুহেজাৰ ছাব্বিছ আজিৰ পৰা ডিগবৈ মূলীয়াবাৰীস্থিত পৰাধৰ চলিহা প্ৰেক্ষাপ্তত ন ন আৰু এঘাৰ তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে ৰাজ্যখনৰ যুৱ প্ৰজন্মৰ মাজত বিভিন্ন বৌদ্ধিক প্ৰতিযোগিতা সন্মিলন আলোচনা ছাত্ৰ ক্ৰীড়া আদিৰে অন্য যোগসূত্ৰ স্থাপনৰ লক্ষ্যৰে আয়োজন কৰা হৈছে পদধনী মহোৎসৱ ন জানুৱাৰী তাৰিখে ছাত্ৰ ছাত্ৰীসকলৰ লগত অন্তৰংগ আলাপজন সমল ব্যক্তি হিচাপে অংশগ্ৰহণ কৰে অসম বিদ্যুৎ সমাজৰ এগৰাকী প্ৰাক্তন এ চি এছ বিষয়া কেৰিয়াৰ ক্লাছৰ প্ৰতিষ্ঠাপক পুনম গগৈ মহোৎসৱৰ লগত সংগতি ৰাখি কৰ্মপ্ৰাণ বিজে চন্দ্ৰদেৱ শৰ্মা শৰণী তৰ্ক প্ৰতিযোগিতা সুৰৰ সোপানী সোপানে শীৰ্ষক জুবিন জুবিন গাৰ্গৰ গীত প্ৰতিযোগিতা আৰু একক নৃত্য প্ৰতিযোগিতা ছাত্ৰ ছাত্ৰীসকলৰ মাজত কুইজ মুকলি কুইজ দিহিং পাটকাই ভ্ৰমণ ডিগবৈ হেৰিটেজ ভ্ৰমণৰ লগতে জনপ্ৰিয় কণ্ঠশিল্পী নীলাক্ষী নিয়োগ আৰু সান্নিধ্য মিয়াৰ সংগীতানুষ্ঠান অনুষ্ঠিত হ'ব সেয়েহে আয়োজক সমিতিয়ে ডিগবৈবাসী ৰাইজ যুৱক যুৱতী ছাত্ৰ ছাত্ৰীৰ উপস্থিতি তথা অংশগ্ৰহণৰে অনুষ্ঠান সাফল্যমণ্ডিত কৰি তুলিবলৈ সকলোকে আহ্বান জনাইছে ডিগবৈৰ পৰা শইকীয়া ক'ৰ্ট পাব্লিক

শুভকামনা জনাইছোঁ নৱ অসম নিৰ্মাণ ফাউণ্ডেশ্যনে ষষ্ঠ সংখ্যক ষষ্ঠ সংস্কৰণ পৰ্জনী অনুষ্ঠান ডিব্ৰপাগৰ চলোৱাৰ প্ৰেক্ষাগ্য এই বছৰ আজি ন দহ আৰু এঘাৰ তাৰিখ তিনিদিনা বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰিছে ইতিমধ্যে আমাৰ কাৰ্যসূচী আমি কিছু সময়ৰ পাছতে আমি আৰম্ভ কৰিম এই তিনিদিনৰ বিভিন্ন কাৰ্যসূচীত আমি ভালেসংখ্যক যুৱক যুৱতীসকলৰ প্ৰতিভা বিকাশ আৰু অন্যান্য দিশত আগুৱাই যাবৰ কাৰণে যুৱকসকলক এটা সঠিক পথত গতি গতিশীল কৰিবৰ কাৰণে নৱ অসম নিৰ্মাণ ফাউণ্ডেশ্যনে সদায় প্ৰচেষ্টা চলাই আহিছে আৰু পদধ্বনি তাৰে এটা বিশেষ অংশ হিচাপে বাছনি কৰা হৈছে আৰু এই পদধ্বনিৰ জৰিয়তে উঠি অহা প্ৰজন্মক এটা সঠিক দিশত আগবঢ়াই লৈ যোৱাত নিশ্চয় সহ সহায় কৰিব সম্প্ৰতি অসমত বিভিন্ন সময়ত উচ্চাৰিত যুৱ শক্তিৰ যি অপচয় হৈছে বুলি ধাৰণা কৰা হৈছে সেইখিনি নাশ কৰিবৰ কাৰণে নৱ অসম নিৰ্মাণ ফাউণ্ডেশ্যনে যুৱ শক্তিক এক অন্যান্য শক্তিলৈ ৰূপান্তৰিত কৰিবৰ কাৰণে প্ৰচেষ্টা হাতত লৈছে এই ডিগবৈ যি ষষ্ঠ সংস্কৰণ পদদ্বনি অনুষ্ঠানত ভালেসংখ্যক ইতিবাচক কাৰ্যসূচী লোৱা হৈছে বিশেষকৈ যোগ যোগেই সজাগতা অনাৰ উদ্দেশ্যে এগৰাকী বিশেষ ব্যক্তি অসম অসামৰিক সেৱাৰ তেওঁৰ প্ৰাক্তন পুনম গগৈ ডাঙৰীয়াকৈ তেখেতক নিমন্ত্ৰণ কৰি অনা হৈছে আৰু তেখেতে ছাত্ৰ ছাত্ৰীসকলৰ কেৰিয়াৰ গঠনত যথেষ্ট তেখেতে সহযোগিতা কৰিব আৰু তেখেতৰ বক্তব্যই নিশ্চয় ছাত্ৰ ছাত্ৰীসকলক এটা সঠিক পথত আগুৱাই লৈ যোৱাত সহায় কৰিব আমি আশা কৰোঁ আচলতে যিগৈ পদধ্বনিৰ অনুষ্ঠানত যিগৈ সকলো শ্ৰেণীৰ ৰাইজৰ সহযোগিতা কামনা কৰিছোঁ আৰু আৰু আমাৰ এই যাত্ৰাত সকলোৱে সহায় কৰিব বুলি আমি আশা ৰাখিছোঁ ধন্যবাদ ধন্যবাদ ন দহ এঘাৰ জানুৱাৰী দুহেজাৰ চৌব্বিছ চনৰ আমি এই ষষ্ঠ বাৰ্ষিক পদধ্বনি যুৱ মহোৎসৱত আমি আজি ভৰি দিছোঁহি আমাৰ মূল উদ্দেশ্য হৈছে যু যুৱ প্ৰজন্মক কিদৰে আমি আগবঢ়াই নিব পাৰোঁ সঠিক দিশত আগবঢ়াই নিব পাৰোঁ এটি নতুন গোট গতি দিব পাৰোঁ সেয়া সেই চিন্তালৈ আমি আগবাঢ়ি আহিছোঁ দ্বিতীয়তে ডিগবৈ যি আমাৰ ঐতিহাসিক এখন নগৰ ডিগবৈ সেই ডিগবৈ অসমৰ মানচিত্ৰত আমি কি ধৰণে জিলিকাব পাৰোঁ বিভিন্ন ক্ষেত্ৰত সেই শৈক্ষিক দিশতে হওক ক্ৰীড়া ক্ষেত্ৰতে হওক সাংস্কৃতিক দিশতে হওক কোনোবাই কুইজ কৰি ডিগবৈৰ নাম জিলিকাইছে কোনোবাই ডিবেট কৰি ডিগবৈ ডিগবৈলৈ গৌৰৱ কঢ়িয়াই আনিছে সকলো ক্ষেত্ৰতে অসমৰ মানচিত্ৰত ডিগবৈৰ নাম যাতে জিলিকি থাকে সেই উদ্দেশ্যলৈ আমি আগবাঢ়ি আহিছোঁ আৰু আশা কৰিছোঁ যি ধৰণে ডিগবাসী ৰাইজ সকলো দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠানে আমাক সহায় সহযোগিতা আগবঢ়াইছে আগন্তুক দিনত সেই সহায় সহযোগিতা আগবঢ়াই গৈ থাকিব ইতিমধ্যে আজি আমি প্ৰথম দিনত আজি ভৰি দিছোঁহি অলপ সময় পিছতে আমি আমাৰ অন্তৰংগ অনুষ্ঠান আৰম্ভ কৰিম ছাত্ৰ ছাত্ৰীৰ সৈতে আমি অসমৰ এজন এগৰাকী বিশিষ্ট বক্তা অৰ্থাৎ প্ৰাক্তন এ চি এছ বিষয়া পুনম গগৈ ডাঙৰীয়ানী আমাৰ মাজত উপস্থিত হ'বহি তেখেত ছাত্ৰ ছাত্ৰীৰ সৈতে কিছু কথা পাতিব তেওঁলোকক প্ৰশ্নৰ উত্তৰ দিব আৰু আমি আমি আমাৰ বিশ্বাস দৃঢ় বিশ্বাস যে এই যি ছেন এই যি অন্তৰংগ আলাপ সেই অন্তৰংগ আলাপৰ পৰা ছাত্ৰ ছাত্ৰীয়ে যথেষ্টখিনি তেওঁলোকে লাভাম্বিত হ'ব আৰু আমি আশা কৰিছোঁ যে যি ধৰণে আমাৰ এই উদ্দেশ্যলৈ আমি এই বছৰ ষষ্ঠ বৰ্ষত আমি ভৰি দিছোঁহি আগন্তুক দিনত আমি এইধৰণে আগবাঢ়ি গৈ থাকিম আৰু ডিগবৈ আৰু পদধ্বনিক আমি যি ধৰজা ডিগবৈ আমাৰ পদধ্বনি যি ধৰজা সেই ধৰজা সদায় আকাশ আৰু আগ সেই ধ্বজা আমি সেই উচ্চকে আমি ৰাখিবলৈ আমি সফল হ'ম সেই আশা কৰি সেই চিন্তালৈ মই ডিগ্বৈবাসী ৰাইজৰ সহায় সহযোগিতা আৰু